দপ দপকৈ চলিল গৰু চুৰৰ বাহন। ভাঙি চুৰমাৰ আন এখন বাহন, কাষতে লেবেজান হৈ পৰি আছে দুই গৰু চুৰ। গৰু চুৰক লৈ ভয়ংকৰ পৰিস্থিতি সামগুৰিত। গৰু চুৰৰ ঘাটিত পৰিণত হৈছে সামগুৰি। নগাঁৱৰ অপৰাধীয়ে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা গৰু চুৰি কৰি সৰবৰাহ কৰিছে সামগুৰিৰ মাজেৰে। শুকুৰবাৰে সামগুৰিৰ সোণাৰীবালিত গৰু চুৰৰ বাবে নামি আহিল কাল সন্ধ্যা। বিলাসী চাৰিচুকীয়া বাহনত অহা গৰু চুৰক খেদি খেদি গাড়ীতে ৰাম পিটন ক্ষুব্ধ ৰাইজৰ। এটা সময়ত দুই চুৰক গাড়ীৰ পৰা নমাই ক্ষোভ উজাৰিলে গৰু চুৰৰ সন্ত্ৰাসত সন্ত্ৰস্ত লোকে। ভয়ংকৰ পৰিস্থিতিত অসহায় হৈ চাই থাকিল আৰক্ষী আৰু অগ্নি নিৰ্বাপক বাহিনীৰ দল। চুৰি গৰু সৰবৰাহৰ সময়তেই আন এখন বাহনৰ সৈতে সংঘৰ্ষত লিপ্ত হৈছিল গৰু চুৰৰ বিলাসী বাহনখন। তাৰ পাছতেই ৰাইজৰ ৰোষত পৰিল দুই গৰু চুৰ। গাড়ির ভিতর তারপর আহতে মানে রাস্তাত একটা গাড়ির খুন্দা লাগিছে, খুন্দা লাগি পেলায় তারপর মানুষের মানে গম পাই গেল, দৌড়াদৌড়ি করে আহি পেলায় এইখানে চুর দুটা ধরলে গরু চুরে গাড়ি জ্বলাই দিছে। জ্বলাই দিছে, এইখানে জ্বলি আছে, পাবলিকে জ্বলাইছে, পাবলিকে জ্বলাই দিলে। আর গরুকিটা গরুকিটাও নমাই দিলে। আর দুটা মানুষ মারিছে নাকি? মানে আধা মরা হয়েছে। আর ফায়ার ব্রিগেড আইছিল নমাব, ফায়ার ব্রিগেড আইছিল নমাবর কারণে নিবাবন দিয়াই নাই। বিলাসী বাহনখনৰ পৰা ৰাইজে উদ্ধাৰ কৰে পাঁচটাকৈ চোৰাং গৰু। উত্তেজিত জনতাই গৰু চোৰৰ বাহনখন জ্বলাই দিয়াৰ বিপৰীতে বিস্তৰ ক্ষতি সাধন কৰে আনখন চাৰিচকীয়া বাহনৰ। সোণাৰীবালিস্থিত অগ্নি নিৰ্বাপক বাহিনীৰ কাৰ্যালয়ৰ সন্মুখতে জ্বলিল গৰু চোৰৰ বাহন। অৱশেষত পৰিস্থিতি কিছু শাম কটাত গণপ্ৰহাৰত মূৰমূৰ্ষ হৈ পৰা দুয়োটা চোৰক উদ্ধাৰ কৰিবলৈ সক্ষম হয় আৰক্ষী। উল্লেখযোগ্য যে সামগুৰি অঞ্চলত দীৰ্ঘদিনে সন্ত্ৰাস চলাই আহিছে গৰু চোৰে। ইয়াৰ ফলশ্ৰুতিত শুকুৰবাৰী নিশা বহি প্ৰকাশ ঘটিল আতংকিত ৰাইজৰ পঞ্জীভূত ক্ষোভৰ। নগাঁৱৰ পৰা নিৰুৎপল বৰা আৰু সামগুৰিৰ পৰা হেমন্ত দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।